তো গাইছ দেখিছে ওলাইছোঁ আৰু এই ৰুবুল লগ পালোহি আৰু ইয়াক লৈ যাওঁ এতিয়া 10টা বাজিলেই মানে তাকে আজি আমাৰ হেৰি লিতাই পুখুৰী নিতুদা আহিব বায়নত গতিকে অকণমান ভাল হ'ব বুলি ভাবিছোঁ আৰু আৰু ব'লক ভাওনাত লগ পামনে কি কওঁ নিতুদা সঁচাকে নিতুদা আপুনি আহিছে বুলি আমি ওলাইছোঁ আৰু ঢাপ মাৰি আৰু বাকী মানে খবৰটো বা দেৰি হ'ল আৰু বহুত দেৰিকৈ পাইছোঁ সন্ধিয়া সময়ত পাইছোঁ খবৰটো আৰু যথেষ্ট মৰম কৰিছে দেই আপোনালোকে আৰু মইতো 10,000 চেলিব্ৰেশ্যন কৰাই নাই ফলোৱাৰ্ছৰ আৰু সেইটো কৰিব লাগিব কোনোবাদিনা আৰু সময় কাইলৈ পৰা পাম আৰু বাকী এইকেইদিন অলপ ব্যস্ত হৈ আছিলোঁ বাকী শেষলৈকে চাওক ভিডিঅ'টো আৰু কাকাক লগ পাইছোঁ দেখুৱাই আছোঁ সূৰ্য কুঁৱলী সেইখন এতিয়া ইমান গৰম বতৰটো কুঁৱলী পইচা আৰু মানে একদম কাপোৰলৈ শুবলগীয়া হৈছে ইমান ঠাণ্ডা হৈ গৈছে গাইছ সেইটো নামঘৰ পাই গ'লেহি আৰু বাকী আমাৰ চাবাৰীখন ৰখাই লওঁ কিমান মানুহ আছে কি নাই দেখুৱাই আছোঁ এইফালে নিতুমিন্দা হেৰি সম্বৰ্ণা জনাই আছে আৰু আমি অকণ চুঘলৈ যাওঁ কি হৈছে নাখাওঁ কোনে কি ভাও লৈছে বাকী আমাৰ গ্ৰীণ নম্বৰৰ পৰিৱেশ সকলো সাজু হৈ আছে আৰে ভাইটি ৰেডি হৈছে আৰু সুন্দৰ নৃত্য কৰিবলৈ বাকী তোমাৰ পৰিচয়টো দিয়া মোৰ নাম দেৱাংশু বৰা মই ওচৰতে থাকোঁ ওচৰতে বঢ়িয়া নাচিব আৰু ন মাই এখন গাঁৱৰ জোঁৱাই এজন আমাৰ ভৰালী দা বাকী এইবোৰ আমাৰ বন্ধু সকলো বন্ধু আৰু আজি নাটখনৰ নাম হৈছে ৰাম পৰাজয় সীতাৰ পাতাল গমন গতিকে গোটেই গাঁৱৰ ৰাইজে কৈছে বাকী চাই থাকিব পৰা দেখুৱাই আছে বাকী আমাৰ বাবুদা হয় বাবুদাই খবৰ দিলে দেই মোৰ বাবুদাই খবৰ দিলে বাকী এইবোৰ আমাৰ গাঁৱৰ বাকী আমাৰ বাঁহীত আছে প্ৰাণদীম দা প্ৰাণদীম শৰ্মা কেৰমণি সাংস্কৃতিক গোষ্ঠীৰ বাকী আমাৰ লবকোষ মাইনা দুটা এই বচন মুখস্থ কৰি আছেন তুমি কোনজনে কি লৈছা মই ল'ব তুমি ল'ব নামটো কোৱা নমস্কাৰ মোৰ নাম শ্ৰী অয়ন শইকীয়া অয়ন শইকীয়া আৰু তোমাৰ মোৰ নাম মই কুশ লৈছোঁ কুশ লৈছা এইফালে চোৱা নামটো কোৱা নমস্কাৰ শ্ৰী পাৰ্থৱতী বৰুৱা অঁ বঢ়িয়া আখৰাত নিয়া হৈছে হৈছে মুখস্থ হোৱা নাই নেকি তোমালোক দুজন মুখস্থ কৰি থকা লিখা দেখিলোঁ এক্টিংটো মিলাই আছা ন বঢ়িয়া বঢ়িয়া ভালকৈ কৰিবা দেই বঢ়িয়া বাকী আমাৰ বিক্ৰমে বাল্মীকি ভাও গাইছে আৰু এই বৰ ধুনীয়া ধুনীয়া ভাও গায় আমাৰ কলেজৰে মানে ছিনিয়ৰ আছিলে এজন আৰু বাকী চব ভাল আৰু ন আছো আৰু কিমান দিনৰ মোৰ এই ভাওটো আকৌ হৈছে মানে মানে মই বাল্মীকি ভাওটো এইবাৰ মুনি ভাও এইবাৰ ফাৰ্ষ্ট প্ৰথম ন এনে এনেইতো মই প্ৰায় অসুৰ দেৱতা দেৱতা ইন্দ এনেকুৱাখিনিয়ে কৰিছোঁ মানে মুনি ভাও এইবাৰ ফাৰ্ষ্ট টাইম মই কি ভাও মহাভাৰতে কি ভাও গাইছিলে প্ৰতিযোগিতাত দুশাখন গাইছিলে মানে তেনেধৰণৰ ভাওবোৰ গায় আজি মই নিগেটিভ কেৰেক্টাৰবোৰ বেছি কৰোঁ পজিটিভকৈ নিগেটিভবোৰ বেছি কৰোঁ এনে এক্সপিৰিয়েঞ্চ কেনেকুৱা একদম সঁচা কথাত ক'বলৈ গ'লে আল্টিমেট বহুত ভাল লাগিছে মানে কেতিয়াবা পজিটিভ ভাও এটা কৰিবলৈ খুব ইচ্ছা যায় কিন্তু ৰাইজে নিদিয়ে নিদিয়ে মানে তেনেকুৱা ভাও গাই থকা কাৰণে নিগেটিভবোৰ কৰি কৰি মানে কি হৈছে ৰাইজে নিগেটিভবিলাকলৈ ঠেলিবলৈ বিচাৰে কেতিয়াবা পজিটিভ এটা কৰিবলৈ মানে পাইছোঁ যায় এইবাৰ পাইছোঁ গতিকে খুব ভাল লাগিছে মনটো বাকী মই প্ৰৱেশন দিম প্ৰৱেশন দিম বাৰু বাকী মানে কি হৈছে জানা নে মই প্ৰব্লেম এটা কৰিছোঁ এই লাইটটো লাইটটো প্ৰব্লেম লাইটটো মানে ধৰা মানে ফ'কাছ হোৱা নাই আৰু মানে পোহৰটো কমি গৈছে প্ৰৱেশৰ সময়ত সেইকাৰণে মানে এনেই ধৰা বেয়া হ'ব পাৰে ভিডিঅ' কোৱালিটি বাৰু একদম বঢ়িয়া ভিডিঅ'টো চাই থাকোঁ চাবা চাবা এনেকৈ আগবাঢ়ি গৈ থাকা আমাৰ মৰম আশীৰ্বাদ সকলোখিনি আছে তোমালোকে মেইন পায় তোমালোকে ভাল লাগিলে বঢ়িয়া লগ পাই ভাল লাগিলে সকলোৱে ইয়াক মৰম দিব ইয়াৰ ভিডিঅ'বোৰ সকলোৱে চাব ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব কমেণ্ট কৰিব ই যাতে এনেদৰে আগুৱাই যাব পাৰে আৰু আপোনালোকক সুন্দৰ সুন্দৰ ভিডিঅ' দেখুৱাই যাব য়েছ এয়া ৰামৰ ভক্তৰ ওপৰত ভাও দিছে হনুমান কি নাম আপোনাৰ দেৱজিৎ বৰুৱা দেৱজিৎ বৰুৱা ন বঢ়িয়া আহিলোঁ আৰু আপোনালোকৰ ভাওনা চাবলৈ ভাল বাকী ভালেই হৈছে দেই ভাওনা চব গাঁৱৰে ন চব গাঁৱৰে আখৰা কিমান দিন হৈছিলে প্ৰস্তুতি কিমান দিনৰ পৰা প্ৰস্তুতিটো আমাৰ আপোনাৰ 10 দিনমান আখৰা হৈছে আৰু 10 দিনমান আখৰা হৈছে খালি ইমান ইমান ভালকৈ হোৱা নাই আৰু
লোহাটৰ যিকোনো সমস্যা থাকি যায় তো সেইকাৰণে পৰাপক্ষত আহিব পৰা নাই। আছে বৰফ আছিলে ন? বৰফ আছে, অঁ ঠিক আছে বাৰু দিয়ক। আমাৰ ঋষি ভাইটি আজি লৱণ দত্ত ভাল হৈছে, আৰু তুমি? মই গৌতম ফুকন, মই ইয়াৰ পুতেক লৈছোঁ মহাকায়। মহাকায় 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 লৱণ দত্ত মহাকায় ৰামায়ণৰ অতি শুভেচ্ছা থাকিলে আৰু দেই। অঁ বাকী একদম কেনেকুৱা প্ৰস্তুতি, কিমান দিনৰ পৰা চলি আছে? প্ৰস্তুতি আমাৰ ডেৰমাহমান, ডেৰমাহ হৈছে, কষ্ট হৈছে আৰু ন? বাৰু দিয়া, ভালকৈ কৰিবা। এই প্ৰৱেশ হোৱা নাই এতিয়ালৈকে, প্ৰৱেশখন মই দিম আৰু দেই। অঁ ধন্যবাদ। এইটো বোলে মোৰ লগতে পঢ়া আছিলে, দাড়ি চাৰি লগাই এইটো চিনিয়ে পোৱা নাই মই। মস্ত ফটোৱাই ইয়াতকে কম। হেৰি কি বুলি কয়, কি ভাল হৈছে হ'লে? মই বিশ্বামিত্ৰ, বিশ্বামিত্ৰ অকণমান এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'বিলাক চাব। ল'ৰাটো ভাল, কাম বন কৰি আছে। আমি আৰু ভাওনা পৰিছোঁ, আজি 10-15 দিন ৰিহাৰ্চেল কৰি কিবা এখন আৰু ওলাইছে। সি আহিলে ভাওনা চাবলৈ ওলাইছে, গমেই পোৱা নাই তাক মই চিনিয়ে পোৱা নাই, বহুত দিন দেখা নাই, দেখা নাই, বহুত দিন দেখা নাই। ইটো মোক চিনি পাব লাগে কমচে কম, কাৰণ ই ই মেকআপ কৰি আছে, মই ক'ৰবাত চিনি পাম আৰু, ই মোক চিনি পাব লাগে। ই বহি আছে, কি ষ্টাইলত চব কি আপোনালোকৰ কথা এটা মই জনাই দিছোঁ, ইয়াৰ আচল নামটো হ'ল এ জানে কিছুমানে, কিন্তু তই চবকে জনাব নালাগে। ঠিক আছে, তোৰ ভিউৱাৰবিলাকে জানক, কাটিম। ঠিক আছে, হ'ব দে, লগ পাই ভাল লাগিলে, বহু দিনৰ মত ভাল লাগে। ভাও তো কবে হোৱা নাই এতিয়া, নাই হ'ব এতিয়া। আমাৰ মৰমৰ বনগতি, এইবোৰ স্কুলৰ নাম, এই মোৰ লগতে পঢ়া আছিলে। এই কিমান সময় পঢ়িছিলে? তই নাইনত গৈছিলি? নাই এইটত, এইটত আমাৰ ই এইটত গৈছিলে। আমি মানে বাপুজী স্কুলত পঢ়িছিলোঁ তো, এই আমি ফাইভৰ পৰা পঢ়িছিলোঁ, এতিয়া ফাইভৰ পৰা। বাকী এইটো আৰু চোকালৰ টেষ্ট টেষ্ট দি পেলাই এইটো পঢ়িলে হাই ছেকেণ্ডেৰী পাছ কৰিলোঁ। মেডিকেল লগত, মেডিকেলতে পঢ়িছ নে ক'ত? বাপুজীত, বাপুজী নাই, হাই ছেকেণ্ডেৰী হাই ছেকেণ্ডেৰী সেয়ে পাহৰিলোঁ আৰু। বাকী ই ই মেট্ৰিক দি পেলাই গুচি গৈছিলোঁ, আমি হাই ছেকেণ্ডেৰী পঢ়িছোঁ। বাকী ভাল আৰু, ই কিনে একে আছে, খিনাই মিনাই একদম শকত হ'ব পোৱা নাই, শকত হৈছিলোঁ যেন নাই আগতে আৰু চাগে। এনেকৈ ভাওনা চানা আহি লগৰবোৰ লগ পাওঁ, ভাল লাগে, একদম মজা, একদম মজা। ঠিক আছে, ভাওনা চাবলৈ অহাৰ কাৰণে ধন্যবাদ। বাকী ধুনীয়া হৈছে, দাড়ি চাৰি কাটিব গান মানে গান নাই, দুহাৰত আছিলোঁ আমি, দুহাৰ কেলৈ বহিছোঁ এতিয়া অকণমান উঠি আহিছোঁ, ভাগৰ লাগিছে, বহিব অভ্যাস নাই। গাইছ ভাওনা চালোঁ, মিলিলোঁ আৰু যাওঁগৈ। এতিয়া দুটাই বাজিলে আৰু, মানে 10 মিনিটমান আছে, দুটাই বাজিলে। বাকী ভাওনা ভালেই হৈছে আৰু, আপোনালোকে শেষলৈকে চাইছে যদি বহুত বহুত ধন্যবাদ। আৰু ভাওনা ভিডিঅ'বোৰ মোৰ দেৱৰাজ চেনেলটোত চাব, আৰু আপোনালোকে যদি ব্লগটো চাই আছে, কোনে কোনে চাই আছে বাৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰিলে নাই, যদি নাই কৰা মই লিংক দি থৈছোঁ, ডেছক্ৰিপশ্যনত লিংক আছে, আপোনালোকে চাওকগৈ, ছাবস্ক্ৰাইব কৰক। আৰু মানে জলদি 1K কৰি দিয়ক, মানে এইটো চেনেলত ভাওনা অকল মানে ভাওনাৰ প্ৰৱেশ বা ভাওনাৰ যিখিনি চিন আছে সেইখিনি দিম, বাকী ব্লগটো আমাৰ মোৰ এই দেৱৰাজ গোলাঘাট চেনেলৰ ব্লগবোৰ আপোনালোকে চাবলৈ পাব। বাকী সেয়াই আৰু, বহুত কষ্ট কৰি মানে এই বৰষুণ দিছে, বৰষুণ ডিউটি হৈছে আৰু, গতিকে যাওঁগৈ, আৰু কাইলৈ ডিউটিও আছে, গতিকে যাওঁগৈ। আজি ব্লগটো ইমানতে সামৰিছোঁ, বঢ়িয়া, থেংক ইউ।